কথা বতৰা কৰিলে গৰু আমি দেখিবলগীয়া কণ্ডিশ্যন হ'ল ধৰতে আমাৰ 130 লিটাৰমান গাখীৰ আহিলে হেন নিশ্চয় আগ হ'ব সহায় কিন্তু আমি এতিয়া তাৰ ফল মানে সুবিধা সুযোগ সুবিধাটো আমি পোৱা নাই বাৰু বৰ্তমান কেনেকে কি হ'ব বিভাগীয় কৰ্তৃপক্ষৰ লগত আমি যোগাযোগ কৰা নাই কৰিলে হয়তো নিশ্চয় সুবিধা পাব বুলি মই ভাবিছোঁ আৰু গোপালনটো আমাৰ অসমীয়া মানুহৰ কাৰণে বিশেষকৈ আমাৰ অসমৰ প্ৰেক্ষাপটত যথেষ্ট ভাল এটা ব্যৱসায় বুলিয়ে মই ভাবিছোঁ অন্য ব্যৱসায় যেনেকৈ মূলধন প্ৰথমতে বহুত বিনিয়োগ কৰিবলগীয়া হয় তাৰ ফলত ধৰি লওক লাভালাভ হয় ইয়াত মানে কম মূলধনেদি আৰম্ভ কৰিব পাৰি আৰু লাহে লাহে ইয়াৰ এছেটটো বাঢ়ি যায় সম্পত্তিৰ পৰিমাণটো বাঢ়ি যায় ধৰি লওক মোৰ প্ৰথম আছিলে 7জনী গৰু আজি এতিয়া 26জনী গৰু আছে তেনেকুৱা ধৰণৰ সেই গাখীৰ বিক্ৰীটো পইচা পাবই তাৰ লগতে আপুনি গোটেই ফাৰ্মখনৰ ডেভেলপমেণ্টটো লগে লগে হৈ যায় আৰু মাটি বাৰী আমাৰ কৃষিৰ লগত বিশেষকৈ জড়িত অসমৰ মানুহ বিভিন্ন ধৰণৰ ঘাঁহৰ খেতি বা গৰু গোপালনৰ লগত ৰিলেটেড অন্য কিছুমান কামো কৰি পেলাই ধৰি লওক মই ভাবিছোঁ স্বাৱলম্বী হ'ব পৰা পূৰ্ণ সুবিধা আছে সুযোগ আছে।